অতি ৰহস্যজনক কথা যে ধেমাজিৰ মৰিধল কলেজৰ মেধাৱী ছাত্ৰী নন্দিতা শইকীয়াক কলেজৰ কৰ্মচাৰী এজনে এজন নৰৱ শিক্ষাকে নৃশংসভাৱে আক্ৰমণ কৰি অৱশেষত মৃত্যু হ'ল নন্দিতা শইকীয়াৰ। গতিকে সমগ্ৰ ঘটনাটো আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে তীব্ৰ কথাৰে গৰিহণা দিছোঁ আৰু আমি বিচাৰিছোঁ যাতে ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে এই নৰৱ পিকাকজনক 24 ঘণ্টাৰ ভিতৰত যাতে ফাঁচি প্ৰদান কৰে, যাৰ কাৰণে আজি আমি মৰিগাঁও জিলা ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত আমি এক মানৱ শৃংখল কাৰ্যসূচী লৈছোঁ। আজিৰ কাৰ্যসূচীৰ জৰিয়তে আমি অসম চৰকাৰক, জিলা অসম আৰক্ষীসকলক আৰু অসম চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে 24 ঘণ্টাৰ ভিতৰত এই নৰৱ পিকাকজনক ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে ফাঁচি প্ৰদান কৰিব লাগে। অন্যথাই কিন্তু ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে সমগ্ৰ অসমৰ প্ৰতিটো জিলাতে, প্ৰতিটো অঞ্চলতে গণতান্ত্ৰিকভাৱে ভয়ংকৰভাৱে আন্দোলন কাৰ্যসূচী ল'ব আৰু গণ সংগ্ৰামৰ সন্মুখীন হ'বলৈ চৰকাৰ সাজু হৈ থাকিব লাগিব। ছাত্ৰমুক্তি উদ্যোগত এটা মানৱ শৃংখল কাৰ্যসূচী ল'লোঁ। আপোনাৰ ধেমাজি জিলাৰ মৰিধল মহাবিদ্যালয়ৰ যিটো ঘটনা হৈ গ'ল তাক লৈ আমি তীব্ৰ গৰিহণা দিছোঁ আৰু চৰকাৰক সকীয়াই দিছোঁ যে চৰকাৰে অতি সোনকালে দোষীক গুৰুত্বপূৰ্ণ তেওঁলোকক অতি কঠোৰতম শাস্তি দিবলৈ যাতে ব্যৱস্থা কৰে।